ভাস্কর মেডিকেল কেস এটা আছে, ফোন করি ডিটেলসটো জানাই দিম। মেডিকেল আজি আপুনি আপোনাক লগ পাই আপোনাৰ পৰা সাহস সকলোকে পালোঁ। ছোৱালীজনী ৰেচন কাৰ্ডটো আপুনি বনাই দিলে আৰু তাই এতিয়া বিশেষ ইমান সুস্থ হোৱা নাই, তাই আই চি ইউতে আছে। আপোনালৈ এটা অনুৰোধ জনাইছোঁ, আপুনি আৰু আমাক উন্নত চিকিৎসালয়লৈ তেনেকৈ আপুনি অলপ আৰু অলপ আপুনি আমাক সহায় কৰে। ছোৱালীজনী এতিয়া কেনেকুৱা অৱস্থা? ছোৱালীজনী এতিয়া বিশেষ ভাল নহয়, এতিয়া তাই আই চি ইউতে আছে, তাই ফুলিও আছে, একো খাব পৰা নাই, ৰাতিপুৱাৰ পৰা পেট ফুলি আছে, ভৰি হাত ফুলি অৱস্থাটো। ছোৱালীজনী আয়ুষ্মান কাৰ্ড নাছিলে ন? ছোৱালীজনী আয়ুষ্মান কাৰ্ড নাছিলে, বৰ্তমান এতিয়া আয়ুষ্মান কাৰ্ড। এইটো মানে কি, আপুনি মমাক লগ কৰি মমাক ৰাতিপুৱা লগ কৰি আয়ুষ্মান কাৰ্ডটো মোক যোগাৰ কৰি দিলে, তেওঁলোকৰ মানুহে যোগাৰ কৰি মেলি দিলে, এতিয়া মই বৰ্তমান। এতিয়া ডক্টৰে আপোনাক কি আশ্বাস দিছে ইয়াৰ পৰা? ডক্টৰে আশ্বাস দিছে, ডক্টৰে কৈছে ডক্টৰ ভাল হ'ব, ভাল হ'ব কৈছে। হয় যে অনিশা শইকীয়া 11 বছৰ কন্যা, তেওঁ মানে দুটা কিডনী 70% বেয়া হৈ গৈছে। বেয়া হৈ যোৱাৰ ফলত এই অসমৰ মুখ্যমন্ত্ৰীক এই তেওঁ গৈ থকা পাছতে মানে তেওঁ ৰাস্তাতে লগ পাই তেওঁক মই তেওঁৰ স্বাস্থ্যৰ বিষয়ে মই অৱগত কৰালোঁ আৰু মুখ্যমন্ত্ৰী ডাঙৰে ফলত আজি গোটেই দিনটোৰ ভিতৰতে তেওঁ মানে আয়ুষ্মান কাৰ্ড নাছিল, আয়ুষ্মান কাৰ্ডখন হ'ল। তাৰপিছত তাকে মুখ্যমন্ত্ৰী ডাঙৰক ধন্যবাদ জ্ঞাপন কৰিছোঁ তেওঁ সহায় কৰাৰ বাবে, আৰু আশা কৰিছোঁ যে চি এম ৰিলিফ ফাণ্ডৰ পৰা তেওঁ যি আৰ্থিক সাহাৰ্য থাকে, কাৰণ পৰিয়ালবৰ্গ যথেষ্ট দুৰ্বল, যদি সহায় কৰে